Hello everyone, মই নিৰ্মালী মোৰ চেনেল বান্তি লৈ ওয়েলকাম জনালো। আজি মই বনাম বেংগলীৰ ফেমাস মিঠাই চমচম। ইয়াৰ কালাৰ দেখিছে একেবাৰে নেচাৰেল হৈছে আৰু বহুত স্পঞ্জি হৈছে আৰু এই মিঠাই ট্ৰেডিশনালি বনালে 2-3 ঘণ্টা সময় লাগি যায়, কিন্তু মই একেবাৰে কম সময়ৰ ভিতৰত বনাম। তেতিয়ালৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চমচমৰ বাবে সবচে প্ৰথমতে মই চানাখিনি বনাব দিম আৰু এয়া মই লৈছোঁ কাউ মিল্ক 1 লিটাৰ আৰু মিল্কখিনি মই গৰম হ'বলৈ দিছোঁ। চানা বনোৱাৰ বাবে সবচে উপযোগী গাখীৰ হয় গৰুৰ গাখীৰ, আৰু যদি গৰুৰ গাখীৰ নাথাকে তেতিয়াহ'লে ফুল ক্ৰীম মহিৰ গাখীৰ ল'ব পাৰে বা পেকেটৰ কিনা গাখীৰ ল'ব পাৰে। মই গৰুৰ গাখীৰ লৈছোঁ। একেবাৰে গৰম গাখীৰত চানা ফটালে চানাখিনি সফ্ট নহয় আৰু চমচম বনোৱাৰ বাবে আমাক সফ্ট চানাৰে প্ৰয়োজন হয়। সেইবাবে গাখীৰখিনি 5-7 মিনিটৰ বাবে ঠাণ্ডা হ'বলৈ দিম। গাখীৰখিনি ঠাণ্ডা হোৱালৈকে আমি নেমু ৰসখিনি উলিয়াই ল'ম। চানা বনোৱাৰ বাবে ভিনেগাৰো ল'ব পাৰে, কিন্তু মই নেমু ৰস লৈছোঁ কাৰণ নেমু সকলোতে এভেইলেবল পোৱা যায়, সেইবাবে নেমু লৈছোঁ। নেমু ৰস যিমান ওলাইছে আমি সিমান পৰিমাণত পানীও মিহলাই ল'ম। এতিয়া আমি গাখীৰত নেমু ৰস অলপ অলপ কৰি মিহলাই লৰাই থাকিম আৰু গাখীৰখিনি পুৰা 7 মিনিট ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু এতিয়া গাখীৰখিনি লাহে লাহেকৈ ফাটিব ধৰিছে। এয়া দেখিছে গাখীৰখিনি পুৰা ফাটি গৈছে। এয়া চানাখিনি পানীৰ পৰা ছাইড হৈছে। এয়া দেখিছে ফ্ৰেণ্ডছ। এতিয়া চানাখিনি চেকি ল'ম আৰু এয়া মই এখন কটনৰ ৰুমাল লৈছোঁ। এতিয়া লাহে লাহেকৈ চানাখিনি আমি চেকি ল'ম। এতিয়া পানীখিনি আমি চেকি ল'ম ভালদৰে। এতিয়া চানাখিনিৰ পৰা নেমুৰ টেষ্ট আহিব পাৰে, সেইবাবে চানাখিনি ভালদৰে ধুই ল'ম আৰু ইয়াৰ টেঙা ভাৱটোও নোহোৱা হ'ব। আৰু যদি নেমুৰ টেষ্টটো ভাল নাপায় তেতিয়াহ'লে নিশ্চয় চানাখিনি ধুই ল'ব। এতিয়া মই চানাখিনি ভালদৰে ধুই লৈছোঁ। এতিয়া চানাখিনিৰ পৰা পানীখিনি ভালদৰে চেপি উলিয়াই ল'ব লাগিব। যদি পানী অলপো ৰৈ যায় তেতিয়াহ'লে আমি চমচমৰ শ্বেপ ভালদৰে দিব নোৱাৰিম, সেইবাবে ভালদৰে পানীখিনি উলিয়াই ল'ব লাগিব। এতিয়া চানাখিনি মই কাপোৰৰ পৰা উলিয়াই ল'ম। এয়া দেখিছে চানাখিনি কিমান সফ্ট নৰম হৈছে, চানাখিনি একেবাৰে হাৰ্ড হোৱা নাই। এতিয়া মই ভালদৰে চানাখিনি মাৰি ল'ম। এয়া চানাখিনি ভালদৰে মাৰি লোৱা হ'ল আৰু এতিয়া মই 1 চামুচ চুজি এড কৰিম। এয়া দিম মই বেকিং পাউডাৰ 1 চামুচৰ 4/4 এভাগহে দিম। বেকিং পাউডাৰ দিলে চপকেইটাৰ ভিতৰৰ পৰা ধুনীয়াকৈ ফুলি অহাত সহায় কৰে আৰু ধুনীয়া স্পঞ্জি হয়, সেইবাবে মই বেকিং পাউডাৰ দিছোঁ। কিন্তু মই বেকিং ছ'ডা দিয়া নাই, কাৰণ বেকিং ছ'ডা দিলে চমচমকেইটা ভাঙিহে যাব, সেইবাবে বেকিং ছ'ডা দিয়া নাই, বেকিং পাউডাৰহে দিছোঁ। এয়া আমাৰ চানাখিনি মাৰি লোৱা হ'ল। এতিয়া মই সৰু সৰু লাড়ু কৰি লৈছোঁ আৰু এতিয়া মই চমচমৰ নিচিনা এটা শ্বেপ দি আছোঁ। এয়া দেখিছে চমচম এনে দীঘলীয়া হয়। এয়া দেখিছে 10-12টা চমচম হৈছে। এতিয়া এটা কুকাৰ লৈছোঁ চমচমৰ চাটনি বনোৱাৰ বাবে আৰু এয়া মই 1 চামুচ চেনি ল'ম কেৰামেল বনোৱাৰ বাবে আৰু অলপ চেনিখিনি লৰাই দিছোঁ। এতিয়া চেনিখিনি ভালদৰে আমি লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে আৰু দৈ নাযায়, কাৰণ দৈ গ'লে কেৰামেলখিনি টেষ্টটো বেয়া হ'ব পাৰে, সেইবাবে ভালদৰে লৰাই থাকিব লাগিব। এয়া দেখিছে আমাৰ কেৰামেলখিনি ৰেডি হৈছে। এতিয়া অকণমান পানী দিম আৰু পানী দি আৰু লৰাই দিছোঁ। এয়া দেখিছে কি ধুনীয়া এটা পাৰফেক্ট কালাৰ হৈছে আৰু মই ইয়াত 3 কাপ পানী দিম। এয়া মই 3 কাপ পানী দিছোঁ। এয়া পানী দি আৰু ভালদৰে লৰাই দিছোঁ। এয়া দেখিছে আৰু এতিয়া মই সেই কাপেৰে 1 কাপ চেনি দিম আৰু এয়া লৰাই দিছোঁ। এতিয়া চেনিখিনি গলি যোৱালৈকে অলপ উতলিব দিম। এয়া দেখিছে উতলিছে আৰু এতিয়া চমচমকেইটা এটা এটা কৰি দিম। গোটেইকেইটা একেলগে দিব নালাগে, নহ'লে ভাঙি যাব পাৰে, সেইবাবে এটা এটাকৈ চমচমকেইটা দিম। এয়া মই চমচমকেইটা কুকাৰত বনাইছোঁ, কাৰণ কুকাৰত বনালে অলপ সোনকালে হয়, সেইবাবে মই কুকাৰত বনাইছোঁ। গোটেইকেইটা চমচম দিয়া হ'ল আৰু 5 মিনিটৰ বাবে মই ঢাকনিখন এনে লগাই থ'ম। 5 মিনিট হ'ল, দেখিছে মই ঢাকনিখন গুচাইছোঁ।
এই দেখিছে চমচমকেইটা কি ধুনীয়াকৈ ফুলি আহিছে আৰু মই এটা এটাকৈ উলটাই দিছোঁ এয়া দেখিছে এই আমাৰ গোটেইকেইটা চমচম উলটাই দিয়া হ'ল এতিয়া এটা চিটি অহালৈকে মই ঢাকনিখন লগাই দিম এতিয়া চমচমকেইটাৰ এটা চিটি গৈছে আৰু 40 মিনিটৰ বাবে লো ফ্লেমত উতলিব দিম এয়া 40 মিনিট হ'ল এতিয়া ঢাকনিখন খুলি চাম এয়া দেখিছে ফ্ৰেণ্ডছ কি ধুনীয়া এটা কালাৰ হৈছে আৰু বহুত সফট হৈছে আৰু এয়া মই কাটি দেখাইছোঁ দেখিছে কি ধুনীয়া স্পঞ্জি হৈছে এবাৰ এনেদৰে নিশ্চয় ট্ৰাই কৰি চাব চমচম আৰু যদি মোৰ চমচমৰ ৰেচিপিৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰিব মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনটো পায় আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিব আৰু এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে তেতিয়ালৈ বাই বাই